গুৱাহাটী মোৰ ঘৰতে চুৰ হ'ল। কি চুৰ কৰিছে? গৰু চুৰ কৰিলে গোহালিতে ভাঙি থোৱা অৱস্থাত 12:47 চোৰে গৰু লৈ গৈছে। কি জেগা হয় এইখন? এইখন সোতাৰা গাঁও হলীয়া ভেটি বুলি কয়, চামুগুৰি। চামুগুৰি কোন থানাৰ পৰা? আপোনাৰ খাটোৱাল থানাৰ অন্তৰ্গত। গৰু চিচিটিভিত মোৰ চিচিটিভি কেমেৰা ধৰা পৰিছে। ধৰা পৰিছে মানে মুখকেইখন ভালকৈ ধৰিব পৰা নাই। দুজন ল'ৰা আৰু কম বয়সৰ, বহুত বেছি বয়সৰ নহয়। তেওঁলোক মানে গাড়ী এখন লৈ আহিছে, গাড়ীখন লৈ আহি পেলাই ৰাস্তাতে গাড়ীখন ৰাখিছে। গাড়ীৰ পৰা নামি আহি পেলাই 12:47 গৰু গোহালিৰ পৰা খুলিছে আৰু 12:53 গাড়ীত উঠাই পেলাই তেওঁলোকে লৈ গৈছিলে। মানে চিচিটিভিত সম্পূৰ্ণ দৃশ্য, চিচিটিভিত সম্পূৰ্ণ আৰক্ষী লোকসকল আহিছে। মই লগে লগে আৰক্ষীক ফোন কৰি পেলাই তেওঁলোকক জনালোঁ কথাটো। তাৰ 7-8 মিনিটৰ ভিতৰতে আৰক্ষী আহি পাইছে। আৰক্ষীৰ লগত মই নিজেও আমাৰ মানে এই ওচৰৰ অঞ্চলতে বিচাৰিলোঁ আৰু, আৰক্ষীও আছিলে মোৰ লগতে। এতিয়া মানে কথাটো হৈ গৈছে কি, মোৰ ইয়াতে প্ৰথম 2010 চনত মোৰ ঘৰ ডকাইতি হৈছে। তাৰপিছৰ পৰা ধাৰাবাহিকভাৱে 2 বছৰ, 1 বছৰ, 3 বছৰ তেনেকৈ মূৰে মূৰে মোৰ এইটো সম্ভৱতঃ 6 বা 7 নম্বৰমান হ'ব এইটো ঘটনা। ইয়াৰ আগতে ছাগলী চুৰ হৈছিলে, তেনেকুৱা আপোনালোকে নিউজো কৰিছিলে। গতিকে মানে কি, আমাৰ ইয়াতে গাঁও অঞ্চলসমূহত আজি অলপ দিনৰ পৰা, কিছুদিনৰ পৰা চুৰৰ উপদ্ৰৱটো ইমানেই বেছি হৈ গৈছে, মানুহে ইয়াতে ভয়ত গৰু নাই আৰু। ইয়াত মানে গৰু চব বিক্ৰী কৰি দিছে মানুহে চুৰৰ ভয়ত, য'ত নেকি ইয়াতে পথাৰত আগতে আপোনালোকে মানে ক'বলৈ আপোনালোকক মনত অকণ দুখেই লাগে, এতিয়া পথাৰবিলাক আমাৰ উকা। কিয় উকা? পথাৰত ইমানেই গৰু আছিলে আগতে, ইমান গৰু দেখিব বা বহুত গৰু। এতিয়া যেনেকুৱা চলচলি ৰিজাৰ্ভৰ ফালে যেনেকুৱা গৰু অলপ আমি বেছি দেখা পাওঁ, আগতে আমাৰ এই গাঁওবিলাকৰ পথাৰত তেনেকুৱা আছিলে। কিন্তু আজিকালি কোনো, এতিয়া আপুনি গৰু এটাও দেখিবলৈ নাপায়। কাৰণ কিয়? চুৰৰ ভয়ত মানুহে চব গৰু বেচিছে আৰু মানে আধা 50% গৰু চুৰেই লৈ গৈছে। আজি চাওক, মোৰে গৰু চাৰিজনী গৰু আছিলে, তাৰে মই 3জনী গৰু বেচি দিলোঁ চুৰৰ ভয়ত। এজনী ঘৰত উপজা গৰু, চেউৰী গাভিনী গৰু আছিলে, মই ৰাখি থৈছিলোঁ, এজনীও যোৱাকালি লৈ গৈছিলোঁ। আৰক্ষী এনেকুৱা ক্ষেত্ৰত একো ভূমিকা নলয় নেকি?